Hello friends, আপোনালোকে চাই আছে মোৰ YouTube চেনেল এডুকেশ্যন জিকে। বন্ধু-বান্ধৱীসকল, মই আজি এইটো ভিডিঅ'ত ইংৰাজী বিষয়ৰ প্ৰিপজিশনৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰিপজিশন লৈ আহিছো। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি মোৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি অল অপচন সিলেক্ট কৰি ৰাখিব। আজি মই ইংৰাজী প্ৰিপজিশনৰ ওপৰত কেইটামান প্ৰিপজিশন মই আলোচনা কৰিম। ইয়াৰ ভিতৰত আছে অন, এবভ, ওভাৰ, আন্ডাৰ, বিলো, বিসাইড, থ্ৰু, এক্ৰছ। বন্ধুসকল, এক্ৰছ স্পেলিংটো অলপ মিষ্টেক আছে। তাৰপিছত আছে অফ, বিটুইন, এমং। এইকেইটা প্ৰিপজিশন মই চমুকৈ আলোচনা কৰিম। বলক আমি এইকেইটা ক'ত কেনেকৈ ব্যৱহাৰ কৰা হয় চমুকৈ জানি লওঁ। বন্ধুসকল, মই আজি এইটো ভিডিঅ'ত অন, এবভ, অভাৰ এইকেইটাৰ প্ৰথমতে আলোচনা কৰিছোঁ। আমি আহিছোঁ প্ৰথম অন। কোনো এটা বস্তু ওপৰত থাকিলে আমি অন বহুৱাব লাগে, অন প্ৰিপজিশন ব্যৱহাৰ কৰিব লাগে। কিন্তু সেই বস্তুটো যদি এটা বস্তুৰ ওপৰত লাগি নাথাকে বা স্থিৰভাৱে ওপৰত ওলমি থাকে তেতিয়াহ'লে আমি এবভ ব্যৱহাৰ কৰিব লাগে। আকৌ কোনো এটা বস্তু যদি ওপৰেৰে গতিশীল হৈ থাকে বা চলমান অৱস্থাত থাকে তেতিয়াহ'লে বা ওপৰেৰে গতিশীল হৈ থাকে তেতিয়া আমি অভাৰ বহুৱাব লাগে। ইয়াতে আমি কেইটামান উদাহৰণ হিচাপে যদি চাওঁ, ইয়াতে অন আছে, দ্য বুক ইজ অন দ্য টেবুল। ইয়াতে কিতাপখন টেবুলৰ ওপৰত লাগি আছে, গতিকে অন ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এবভটো আমাৰ যদিও ওপৰত আছে কিন্তু স্থিৰ হৈ আছে। দ্য ফেন ইজ এবভ মাই হেড। নেক্সট আছে আমাৰ অভাৰৰ এটা এক্সাম্পল লৈছোঁ। দ্য ডগ হেজ জাম্পড অভাৰ দ্য ৱাল। ইয়াতে ৱালৰ ওপৰেদি কুকুৰটোৱে জঁপিয়াইছে আৰু এইটো গতিশীল হৈ আছে। গতিকে আমি গতিশীল অৱস্থাত যদি আমাৰ ওপৰেদি যদি এখন এৰোপ্লেন যায় তেতিয়াও আমি অভাৰ ব্যৱহাৰ কৰিব লাগিব। নেক্সট আহিছোঁ আমি আন্ডাৰ। কোনো এটা বস্তুৰ তলত থাকিলে তেতিয়া আমি আন্ডাৰ ব্যৱহাৰ কৰোঁ। উদাহৰণ হিচাপে যদি চাওঁ, দ্য কেট স্লিপ আন্ডাৰ দ্য টেবুল। ইয়াতে টেবুলখনৰ তলত মেকুৰী এটা শুই আছে। তাৰপিছত আহিছোঁ বিসাইড। বিসাইড হ'ল আমাৰ কাষতে বহি থকা বুজায় বা কোনো এটা বস্তু কাষতে লাগি থকা সাইডত। উদাহৰণ হিচাপে হি সিট বিসাইড মি। সি মোৰ কাষতে বহি আছে। তাৰপিছত আছে আমাৰ থ্ৰু আৰু এক্ৰছ। থ্ৰু আৰু এক্ৰছ দুটা অৰ্থ অলপ বেলেগ বুজায়। গতিকে থ্ৰু আৰু এক্ৰছ যদি আমি কওঁ, এটা নিৰ্দিষ্ট এৰিয়াৰ ভিতৰত সম্পূৰ্ণভাৱে যদি থ্ৰু হ'ল এটা নিৰ্দিষ্ট এৰিয়াৰ ভিতৰত আমি চলমান হৈ থকা বা গতিশীল হৈ থকা, বা এটা ফৰেষ্টৰ ভিতৰত যদি কোনো এটা মানুহে বিচৰণ কৰি আছে তেতিয়াহ'লে আমি থ্ৰু ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এক্ৰছ হ'ল যদি আমি ফৰেষ্টৰ ভিতৰেদি কোনো এটা ৰাস্তা বা কোনো এজন মানুহ দৌৰি গুচি গৈছে বা এটা ৰাস্তা ইমূৰৰ পৰা সিমূৰলৈ পাৰ হৈ গৈছে তেতিয়াহ'লে এক্ৰছ ব্যৱহাৰ কৰিব লাগে। আৰু আমি ইয়াতে উদাহৰণ হিচাপে লৈছোঁ এক্ৰছ থ্ৰু যদি আমি উদাহৰণ হিচাপে চাওঁ তেতিয়াহ'লে দ্য ৰোড থ্ৰু দ্য ফৰেষ্ট।
এটা ৰাস্তা জংগলৰ মাজেৰে পাৰ হৈ গৈছে, অৰণ্যৰ মাজেৰে পাৰ হৈ গৈছে। আৰু এক্ৰছৰ ক্ষেত্ৰত আছে আব্ৰাহাম স্বাম এক্ৰছ দ্য ৰিভাৰ। আব্ৰাহামে নদীখন সাঁতুৰি পাৰ হৈছে। নেক্সট যদি আমি চাওঁ অফ, বিটুইন আৰু এমং। অফ আমি ব্যৱহাৰ কৰোঁ কোনো এটা বস্তুৰ যদি ধৰি লোৱা হওক ভাৰতৰ, বাংলাদেশৰ, ইংলেণ্ডৰ, আমেৰিকাৰ। ইয়াতে উদাহৰণ হিচাপে লৈছোঁ যে দিল্লী ইজ এ কেপিটেল অফ ইণ্ডিয়া। তাৰপিছত আছে যদি কওঁ ঢাকা ইজ এ কেপিটেল অফ বাংলাদেশ। ঠিক তেনেকৈ বিটুইন হ'ল দুটা বস্তুৰ মাজত সিঁচৰিত হৈ থকা বা বিতৰণ কৰাকে বিটুইন দুটা বস্তুৰ মাজত সীমাবদ্ধ থকাক বিটুইন বুলি কোৱা হয়। আৰু বহুতৰ মাজত বিস্তাৰিত হৈ থকাক এমং ব্যৱহাৰ কৰা হয়। ইয়াতে উদাহৰণ হিচাপে আমি যদি চাওঁ দ্য মেংগ ডিভাইডেড টু বয়েজ। আৰু এমং যদি চাওঁ দ্য অল্ড টেম্পল হিডেন এমং দ্য ট্ৰিজ। ইয়াতে আমি বিটুইন দুটাৰ মাজত ভগুৱাই দিয়া হৈছে, এটা মেংগ দুটা ল'ৰাৰ মাজত ভগুৱাই দিয়া হৈছে। আৰু ইয়াতে কোৱা হৈছে এমং বহুতৰ ভিতৰত এটা, বহুতো গছ গছনিৰ ভিতৰত পুৰণা টেম্পলখন লুকাই থকাৰ কথা কোৱা হৈছে। গতিকে আমি নেক্সট ভিডিঅ'ত আৰু কিছু প্ৰিপজিশ্যন সম্পৰ্কে চমুকৈ আলোচনা কৰাৰ যত্ন কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, আৰু যদি কোনোবাই এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি অল অপশ্যন চিলেক্ট কৰি ৰাখিব, যাতে মই দিয়া